মতা মানুহ দুইজন আছে, গ্ৰীজীৱ শৰ্মা আৰু নিৰুপত শৰ্মা। কিহৰ কাৰণে মাৰিছে আপোনাক? কিহৰ কাৰণে মানে এই মোৰ ডাঙৰ বেটি ঘৰত কাজিয়া হৈ আছে, সেইকাৰণে মই এই ৰাস্তাখিনি আহি আছে, তাতে ৰাস্তাতে মোক মাৰিছে। অসমৰ বহুত ভিতৰত আমি অসমৰ বহুত ভিতৰতে আছে, আৰু আমি বৰ্ডাৰো নহয়, আমি বৰ্ডাৰৰ পৰা বহুত দূৰ আছে। আমি আসামত থাকি না মেঘালয়ৰ মানুহবিলাকে মোক ৰাস্তাতে মাৰি পেলাইছে। আপোনালোকে অসম ছাপোৰ্ট কৰাৰ কাৰণে মাৰিছে? আমি অসম ছাপোৰ্ট কাৰণে মোক মাৰিছে, মোৰ বেটী আৰু মোকেই মাৰিছে। হয়, বিগত এইকেইদিন আপোনালোকৰ ওপৰত বহুত অত্যাচাৰ চলাই আছে তেওঁলোকে? অত্যাচাৰ চলাই আছে তাহাঁ, আপোনালোকে ৰাতি চলাই আছে তাহাঁ। কিমানটা পৰিয়াল আছে আপোনালোকৰ অসমৰ ছাপোৰ্ট কৰা? অসমৰ ছাপোৰ্ট কৰা 18 আমাক কলত কাটি না আৰু মনত ধৰাই না জেলত যাব বুলি তাহা অত্যাচাৰ কৰি আছে। আৰু কাংগুৰাই আমাক খালি ঘৰতে মাৰিব নালাগে, আৰু ৰাস্তাত ক'ৰবাত জংঘলত দেখা পালে মানে তাহাক মাৰি পেলাবি বুলি কাম ঘূৰাই গৈছে বুলি অৰ্ডাৰ দিছে। এতিয়া আপোনাক যেতিয়া যিজনে মাৰিলে তেওঁৰ ওপৰত এজাহাৰ ফেলাইছে নে আপুনি? ফেলাইছে, এজাহাৰ কৰিছোঁ মই। পুলিচে কি কৈছে? পুলিচে কি কৰিছে মানে তাহাক মই ধৰিব যাম বুলি কৈছে পুলিচে আহিব বুলি। এতিয়ালৈকে পুলিচে উপস্থিত হোৱা নাই ঘটনাৰ ওপৰত? এতিয়ালৈকে এতিয়া দিনত অহা নাই, ৰাতিতে আহিছে একবাৰ। আচ্ছা, ঠিক আছে দিয়ক।